আজি মই আপোনালোকক দেখাম কোনটো মেডিসাইন ক'ত কেনেকৈ ইউজ কৰিব লাগে। এয়া চাওক, বায়'ভিটা, এইটো আগৰতলিৰ পৰা এবিধ উদ্ভিদক বনায়। আগৰতলিত তাকে এইটো ভিটামিন হয়, এইটো পিজিয়াৰ হয়, পিজিয়াৰে হয় কিন্তু বহুত অৰ্গেনিক হয়। এইটো যদি আমি ফ্ৰুট, এনি ভেজিটেবল, শাক পাচলি, চব্জি এর পর আমি সবতে মারিব পারে, এটু অর্গেনিক হয়, এটু ন্যাচারেল অর্গেনিক হয়। এইটো আগরর তলির পর এটা উদ্ভিদের পর বনোয়া এটা ভিটামিন, বায়োভিটা বলে কয়। এইটো 500 গ্রাম, তো 492 লিখা আছে, 450 টাকাত পায়। এইটো আমি জিং, জিং তো আমি জানেই নহয়, আমি ন্যাচারেলি প্রোডাক্ট করে নিজেও জিং বনাব পারে। সাপোজ কণীর ডিমর উপর বাকলিকে আমি গুড়ি করি, এইটো আমি জিং হিসাবে ব্যবহার করব পারে। অলউইন তো জিং তো বগরি খেতের কারণে এটা যাওয়া বছর হয়, এইটো এই বছর নাই অনা জিং। আর আমি ইনসেকটিসাইডের কারণে কেরাতেতো খুব ভাল, এইটো ইমান দামও নহয়, 200 টাকাত 250 ml পায়। আর এই তো জোম, তো জোম তো বহুত দাম বস্তু, জোম ডিএসএল, এই তো কেমিক্যাল হয়। এই তো নতুনকে যদি গছপুলি রুয়ে এই তো উপর স্প্রে করব লাগে, এই বলিয়ে এতিয়া বগরি ফুল ফুলিছে, এতিয়া আমি স্প্রে করিলে নহব। যেতিয়া নতুনকে গছ রুয়ে জোম যদি স্প্রে করে সোনকালে গ্রোথ হয়, এই তো কেমিক্যাল হয়। আমি কোয়া বোয়া সবজিতে আমি স্প্রে করব নালাগে, জোম আমি বায়োভিটে স্প্রে করব পারে। এইটো মিরাকুলাম, মিরাকুলাম তো হয়েছে পিজিআর হয়, প্লেন গ্রোথ রেগুলেটর। এইটো আমি এতিয়া বগরি যদি ফুল ফুলে এতিয়া আমি মিরাকুলাম স্প্রে করব পারে, আর যিকোনো ফল মূল শাক পাচলি ইত্যাদিত আমি মিরাকুলাম স্প্রে করব পারে। পার ML আমি 1 ml কে দিব পারে বা 1.5 কে দিব পারে। আমি 17 লিটার ট্যাঙ্কিত 15 ml মান মই দিছো। সিটিগেন SC ইনসেকটিসাইড হয়, এইটো ইমান কারাই ইনসেকটিসাইড নহয়, এইটো আমি শাক পাচলিত স্প্রে করিব পৰা যায় যদি কীট পতঙ্গ যদি হয়। এতিয়া বগরি যদি যিকোনো ফুল ফুলার সময় আমি বরণ স্প্রে করব লাগে, বরণ 20, এইটো এতিয়া 100 টাকা হয় নেকি, এইটো 25 গ্রাম পার ট্যাঙ্কিত আমি দিব লাগে, এইটো 4 ট্যাঙ্কি করাব লাগে। এনেকুৱা বরণ আর অলউইন টপ প্লাস, এইটো ফুল রকিবর কারণে এটি স্প্রে করে। ফ্লাওয়ারিং টাইমর আমি যিকোনো পল ফলমূলর আমি স্প্রে করলে এইটো ফুলটো রকি যায়, বরণটো কম দিয়ে, বরণ স্প্রে করলেও রকি যায়। আর এইটো পার এইটো আমি 3 ট্যাঙ্কি করাব পারে, ইয়ার লগত মিক্সার বরুণ মারিব পারে। অলইন টপ প্লাস 190 আছে, বহুত দাম হয়, এই তো 50 গ্রাম থাকে কিন্তু 160 টাকার আমি পাব পারে। এই তো মেন কপ পাঙ্গিসাইট হয়, ইয়ার 100 টাকা দাম আছে, এই তো 500 গ্রাম, বহুত দাম। এই তো বগরির স্প্রে করিল মেনকপ আর মাল্টার স্প্রে করিল, ইমান দামি বস্তু আমি ইউজ করবই নালাগে। এন্ট্রাকল 250 গ্রাম, কন্টেক্ট পাঙ্গিসাইড হয়, ইয়ার দাম আছে 250 টাকা, 250 গ্রাম, 250 টাকা, সরি, ও 250 গ্রাম। এইটো ইমান বেয়া পাঙ্গিসাইড নহয়, এইটো ঠিকই আছে, আমি এইটো ইউজ করব পারে। সবচেয়ে বেস্ট আমার কম পয়সাত কন্টেক্ট পাঙ্গিসাইড হয় ইন্দোফিল, ইন্দোফিল M45, ইয়ান মেনকোজেপ 75% আছে, এইটো 200 টাকার আমি পাওঁ।
255 আছে 200 টাকাত পাও এটো 500 গ্রাম ইন্দ্রফিল আর রিদমিল গোল্ড ভিতর ডিফারেন্স নাই ইয়াত মেটালিক জি 4% মানে ইয়া দিয়ে ম্যাঙ্গোজেব ইয়া 64% কিন্তু ইয়ান ম্যাঙ্গোজেব কিমান পার্সেন্ট দিছে ম্যাঙ্গোজেব 75% এই কারণে আমি ইমান দামি রিদমিল গোল্ডটো বহুত দাম হয় আৰু অমৃতস্তাৰ টপ বুলি বহুতজনে মাৰে বগৰীত আমি ইমান দামী পাংগিচাইড ইউজ নকৰিলেও হয় এইটোতো 25 হয় 100 গ্ৰামত প্ৰায় 225 টকা এইটো 200 টকা লয় কিন্তু আমি ইমান দামী পাংগিচাইড ইউজ কৰিব নালাগে ইন্দ্ৰফিলটো ফেচ ইয়াত 500 গ্ৰাম আছে 200 টকাত পায় আৰু এইটো কিং অফ পাংগিচাইড এইটো বহুত ভাল ইয়াৰ চাপ চাপটো 100 গ্ৰাম ইয়াত বহুত চিষ্টেমেটিক এণ্ড কণ্টেক্ট পাংগিচাইড কাম কৰে 100 গ্ৰাম 100 টকাই লয় আমি চাপটো বেয়া নহয় চাপটো ভাল কিন্তু পলমূলৰ এইকেইটা মাৰিব নালাগে পলমূলৰ আমি এণ্ট্ৰাকলটো ভাল পলমূলৰ এইটো বা যেতিয়া পলটো মেচিয়ৰ মেচিয়ৰ হ'ব হ'ব বা চব্জি খেতিত আমি এণ্ট্ৰাকল মাৰিলে ভাল কিয়নো এইটো ইমান এফেক্ট নহয় কম এফেক্ট হয় স্বাস্থ্যৰ কাৰণে আৰু ইণ্ডোপিলটো মাৰিব পাৰে কিন্তু এনি টাইম যদি বেমাৰৰ কাৰণে আমি ইণ্ডোপিলটো মাৰি থাকিব লাগে 15-20 দিনৰ মূৰে মূৰে বা 1 মাহৰ মূৰে মূৰে আৰু পুল পলৰ কাৰণে আমি বৰণটো মাৰি থাকিব লাগে এইটো 80 টকাত পায় এতিয়া যোৱা বছৰ এইটো প্ৰাইচ এইটো চাৰি টেংকি কৰাব লাগে এইটো ক্লাৰৰ কাৰণে মাৰিব পাৰে পল মূলৰ কাৰণে মাৰিব পাৰে আৰু বায়ুবিতা মাৰি থাকিব পাৰে বায়ুবিতা এইটো অৰ্গেনিক হয় আৰু হইনাই এতিয়া প্লাৱাৰ বস্তাৰ দেৰ এতিয়া ইয়াত নাই কিন্তু এইকেইটা আমি মই বগৰী খেতিত ইউজ কৰি আছোঁ কিন্তু চবচে আমি পাংগিচাইডৰ লগত ইনচেক্টিচাইড আমি মাৰিবই লাগে বহুতজনে ৰিকমেণ্ড কৰে যদি ইনচেক্টিচাইড আমি যদি ইউজ কৰে পলিনেশ্যন নহ'ব এইটো মিছা কথা বগৰীত পলিনেশ্যন একো নালাগে 100% নিজে অট'মেটিক পলিনেশ্যন হয় মোৰ বগৰী বহুত ডাঙৰ বাগান হয় মাখি চাকি একোৱেই নাই বুলি ক'ব পাৰে কিন্তু পৰুৱাই বহুত ডিষ্টাৰ্ব কৰে আৰু পোকে বহুত ডিষ্টাৰ্ব কৰে যেতিয়া পোকে আৰু পৰুৱাই ডিষ্টাৰ্ব কৰে আপোনাৰ একটাও গুটি নাথাকিব একজোপাত সেইকাৰণে আমি ইনচেক্টিচাইড প্লাছ পাংগিচাইড আমি মাৰি দুদিনৰ পাছত বা একদিনৰ পাছত আমি বৰণ বা অলৱিন টপ লগত আমি মিৰাকুলাম আৰু বায়ুবিতা এইকেইটা আমি মিক্সাৰ কৰি মাৰিব পাৰে আজি মই বেছি নকওঁ এইটো 18 লিটাৰ স্প্ৰে হয় এইটো 18 লিটাৰ স্প্ৰেত আমি বৰণক 4 টেংকি কৰাব লাগে অলিন টপো আমি বৰণৰ লগত মিক্সাৰ কৰি 3 টেংকি কৰাব লাগে মিৰাকুলাম মিৰাকুলামটো আমি খুব 5 টেংকিমান 6 টেংকিমান হয় মিৰাকুলাম মিৰাকুলামটো বেছি গ্ৰথ হ'বলৈ নিদিয়ে আৰু কমকৈ যদি গ্ৰথ হয় এইটো অলপ বৃদ্ধি হোৱাত সহায় কৰে আৰু বেছি গ্ৰথ হ'লেও পুল ৰূপান্তৰ নহয় এইকাৰণে ই কণ্ট্ৰল কৰে সেইকাৰণে মিৰাকুলামটো যদি আমি মাৰে প্লেন গ্ৰথ ৰেগুলেটৰ হয় এইটো আমি যদি মাৰে পুল ফল আহি যায় পুল পুলিব আৰম্ভ কৰে এইটো আমি ফুল ফুলাৰ সময়ত আমি মাৰিব লাগে ইমানেই এনেকুৱা মই প্ৰায় 20 টেংকিমান লাগে একবাৰ স্প্ৰে কৰোঁতে সেইকাৰণে ইমান ডাঙৰ মেডিচাইন কিনি মাৰি মাৰি কেতিয়াবাই বহুত বাগৰ লাগে সেইকাৰণে বেলেগ মানুহ সহায় কৰে বাৰু আপোনালোকেও আজি মই বাগানৰ বিষয়ে অলপ ক'লোঁ ইয়াছ ভাৰী মাল্টা অহা বছৰ পল আহিব 1-2টামান আহিছে পল এইটো এই বগৰী নতুন ভেৰাইটি হয় বৰসুন্দৰী বৰসুন্দৰী
তেওঁলৈকে গতি অহা নাই, কিন্তু পুল আহিছে বৰ সুন্দৰী, আৰু এইখিনি বল সুন্দৰী, আৰু এইটো চিটলেছ ভেৰাইটি হয়। চিটলেছ ভেৰাইটিটো মাৰ্কেটিঙৰ কাৰণে ইমান ভাল নহয়, কিন্তু বেমাৰ আজাৰ নহয়, পুল বহুত হয়, ইমান সাৰ চাৰো নালাগে, কিন্তু অলপ মাৰ্কেটিঙৰ কাৰণে ইমান চাইজটো সৰু। ইয়াৰ কাশ্মীৰী আৰু ভিতৰত বাওকুল আছে গ্ৰীণ। বল সুন্দৰী অলৰেডি গুটি আহিছে, বহুত হেভিকৈ আহিছে, একবাৰ স্প্ৰে কৰোঁতে 20 গ্ৰাম লাগে। ইয়াৰ টোটেল 800 বেৰ আছে, আৰু 100 মাল্টা, 150 গুৱাবা, আৰু 150 অৰেঞ্জ আছে। মিত্ৰত ইণ্টাৰক্ৰপিং কৰিছোঁ। আপোনালোকে ভাল লাগিলে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰিব আৰু লাইক কৰি দিব। আমাৰ ইয়াত যিমান প্ৰয়োজনীয় আমি আমাৰ প্ৰয়োজনীয় ফল মূল কিনি মই প্ৰডাকশ্যন কৰিবলৈ ট্ৰাই কৰিম। ভাৰী চুইট ভাৰী মাল্টা আছে, আৰু মৌচুমী আছে, অল টাইম মেংগো আছে, কাতিমুন মেংগো আছে, নাৰিকলৰ পৰা আৰম্ভ কৰি লিচু বীজজোপা আছে, চিকু বীজজোপা আছে, আৰু ব্লেক গ্ৰেপছ আছে, ড্ৰেগন ফ্ৰুট আছে, ৰেড ভেৰাইটি, আৰু ৰামবুটান আছে। আজি ইমানতে সামৰিছোঁ। এয়া চাওক, আমি বগৰী যিমান ডাল হেভি হয় ইমানেই বহুতজনে ভাবে ইমানেই পল আহিব বুলি। এইটো আমি ইমান ডাল হেভি যদি বেছি হয় আমি কিছুমান ডাল আমি কাটি দিব লাগে, কিয়নো যেতিয়া পল ধৰিব লোড ল'ব নোৱাৰাৰ কাৰণে পলটোৰ টেষ্টটো কম হৈ যাব। সেইকাৰণে আমি আৰু লগত এনেকৈ নতুনকৈ যেতিয়া ডাল পোকা মেলিব এইটো আমি কাটি দিব লাগে। ই হাড়টো বহুত টানি দিয়ে, ই পুল জৰি যোৱাৰ কাৰণ এইটো হ'ব পাৰে। আৰু ওপৰৰ শাকখিনি আমি কাটি দিব লাগে, কিয়নো হাড়টো সিহঁতে বহুত টানে। আৰু তলত আমি পৰিষ্কাৰ কৰাব লাগে, এনেকৈ সৰু সুৰা যিমান ডাল আছে আমি কাটি দিব লাগে, কিয়নো ওপৰৰ পৰা ৰদটো যদি নপৰে এইটো বগৰীটো গুটিটো টেষ্ট নহ'ব আৰু ক্লাৰ নাহিব, এইটো মাৰ্কেটিং ইমান ভাল নহ'ব। আৰু বেছি গুটি থাকিলে গুটিটো সৰু সৰু হয়, ইমান ডাঙৰ নহয়। যিমান গুটি ডাঙৰ হ'ব ক্লাৰ হ'ব ইমানেই টেষ্ট হয় আৰু বেছি ভাল লাগে, মানুহ পচন্দ হয়। সেইকাৰণে আমি গুড়িখিনি এনেই সৰু সৰু ডালখিনি আমি কাটি দিব লাগে, আৰু নতুনকৈ পোকা যদি মেলে এইটো আমি কাটি দিব লাগে। এনেকৈ আমি পৰিষ্কাৰ কৰাব লাগে, সৰু ডালখিনি আমি কাটিব লাগে। আপোনালোকে এইটো কাটিবৰ কাৰণে কাটাৰ এটা লাগে, কাটাৰ মানে এনেকুৱা সৰু কাটাৰ এটা পায়। ইমান আমি ডাল নাৰাখিলেই হয়, আমি যিমান গুড়িৰ ডালখিনি আমি চাফ কৰিব লাগে, প্ৰায় অলপ আঁতৰখিনি ৰাখিব লাগে। মায়ে কৈছে ইমান ফুল থকা ডাল কিয় কাটি দিছে, মাক ক'লো এইটো পাছলৈ অসুবিধা হ'বগৈ, মানে যিমান গুটি বেছি হ'ব ইমানেই টেষ্টটো কমিব, গুটি অলপ কম হ'ব লাগে, আৰু বেছি গুটি হ'লে এইটো চাইজটো নবনে। আৰু যি বহুত ডাল হেভিকৈ আছে এইকাৰণে আমি তলৰখিনি কাটিব লাগে যিটো ৰদ নপৰে, আৰু পুৰণা ডালখিনি কাটিব লাগে স্পেচিয়েলি, আৰু তলৰ ডালখিনি আৰু সৰু সুৰা ডালখিনি কাটিব লাগে। এই পুৰণা ডালখিনি আমি এনেকৈ কাটিব লাগে, ৰাখিব নালাগে। এইটো যিমান গুটি আহিবলগীয়াটো ইহঁতে নষ্ট কৰাব, কিয়নো সাৰটো বেছি লাগে, সাৰটো যদি বেছি টানে গছটো তেতিয়া পুলটো জৰি যোৱাৰ চান্স থাকে। সেইকাৰণে আমি কিছুমান
অলাগতিয়াল ডালখিনি আমি কাটিব লাগে সৰু সুৰা, আৰু মাটিৰ যিটো লগত লাগি আছে সেইখিনি আমি কাটিব লাগে, যিটো চাহ পৰি থাকে। আপোনালোকে যিমান পাৰে ইমান এনেকৈ গুৰি চাইডখিনি সৰু সুৰা ডালখিনি পৰিষ্কাৰ কৰক, তেতিয়া বেমাৰ আজাৰ কম হ'ব আৰু গুৰিত চাফ হৈ থাকিব, নহ'লে জংঘল জংঘল লাগে। ভাল লাগিলে শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিওঁ। এইটো ফুলটো নফুলাৰ আগতে মই কাটিব লাগিছিলে, কিন্তু এতিয়া ফুল ফুলিবলৈ আৰম্ভ হৈছে। কাশ্মীৰী বল সুন্দৰীত 70% ফুল ফুলিলে, নতুনকৈ ৰোৱাখিনি কিন্তু ফুলা নাই এতিয়ালৈকে। নতুনকৈ ৰোৱাখিনি অক্টোবৰ লাষ্টতে গুটি আহিব, কিন্তু পুৰণাখিনি এতিয়া 50% গুটি আহিছে। কাশ্মীৰী জাছ এতিয়া গুটি আহিবলৈ আৰম্ভ কৰিছে এক দুটা। এয়া ৰেড ভেৰাইটি টাই জেকফ্ৰুট 30 জোপা আছে।